চনত প্ৰথম বাংলা বাতৰি কাকত ছমাহৰ দৰ্পণ প্ৰকাশ। 1774 চনত এতিয়া কথা হ'ল বিদ্যালয়খনৰ প্ৰস্তুতি আমাৰ গুণোৎসৱৰ কাৰণে বুলি নহয়, প্ৰস্তুতি আমাৰ বিদ্যালয়খনৰ যিখিনি দায়বদ্ধতা আমি সেইখিনি সদায় বজাই ৰাখোঁ। কিন্তু আটাইতকৈ দুখৰ কথা, ক শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে যি 9টা শ্ৰেণীযুক্ত এখন বিদ্যালয়, এই বিদ্যালয়ত যিমানখিনি শিক্ষকৰ প্ৰয়োজন, শিক্ষকৰ অভাৱ বাৰুকৈ হৈ আহিছে। আপোনালোকে শুনি আচৰিত হ'ব যে হিন্দীৰ নিচিনা এটা বিষয় যিটো 10 চনতে আমাৰ হিন্দী শিক্ষয়িত্ৰীগৰাকী অৱসৰ ল'লে, 10 চনৰ পৰা আজি 22 চনলৈকে হিন্দীৰ শিক্ষকৰ অভাৱ হৈ আছে। এই হিন্দী শিক্ষক যিহেতু আমি পাঠদান কৰিবই লাগিব, আমি গাঁৱৰে নিবনুৱা যুৱক যুৱতীক লৈ আমি শিক্ষকৰ পাকেটৰ পৰা পাৰিশ্ৰমিক বা টকা দি পেলাই আমি তেওঁলোকক হিন্দী শিক্ষাৰ বিষয়ে আগবঢ়াই নিবলৈ চেষ্টা কৰিছোঁ। দ্বিতীয়তে, 11 চনতে এজন শিক্ষক এই বিদ্যালয়ৰ পৰা আপগ্ৰেড হৈ বেলেগ এখন বিদ্যালয়লৈ প্ৰধান শিক্ষক হিচাপে গুচি গ'ল, গতিকে তেখেতৰ ঠাইত আজি পৰ্যন্ত আমাৰ এই বিদ্যালয়ত শিক্ষক দিয়া নাই। 19 চনত বৰ্তমানৰ যিজন মানে প্ৰধান শিক্ষক আছিলে তেখেত 19 চনত ৰিটায়াৰ হ'ল, অৱসৰ ল'লে, তেখেতৰ ঠাইত আজিলৈকে এজন প্ৰধান শিক্ষক স্থায়ীভাৱে দিয়া নাই। লগতে যোৱা বছৰ এগৰাকী শিক্ষয়িত্ৰী অৱসৰ ল'লে, সেইগৰাকীও ইতিমধ্যে সেই পদত নিযুক্তি দিয়া নাই। এনেদৰে 4জন শিক্ষক ইতিমধ্যে আমাৰ 4টা পোষ্ট খালী আছে। দ্বিতীয়তে, আমি বহুত ৰাইজৰ সহযোগত অফিচত আবেদন কৰি এগৰাকী টেট শিক্ষয়িত্ৰী পাইছিলোঁ 12 চনত, তেওঁকো ইতিমধ্যে হাইস্কুলত নিযুক্তি পোৱাৰ কাৰণে তেওঁ ইতিমধ্যে ৰিলিজ লৈ গুচি গ'ল ইয়াৰ পৰা। এনেদৰে এখন 9টা শ্ৰেণীযুক্ত এখন বিদ্যালয় এনেদৰে যদি আমি শিক্ষকৰ অভাৱৰ বাবে যিহেতুকে আমি সমস্যাত পৰিছোঁ, বিশেষকৈ আমাৰ এই এটা বৃহত্তৰ অঞ্চলৰ এই শিক্ষকসকল, শিক্ষকৰ সংখ্যা কম হোৱাৰ কাৰণে আমি পাঠদানত আমাৰ যথেষ্ট ক্ষতি হৈছে। কিন্তু বিদ্যালয়ৰ গৃহটো প্ৰায় 70 দশকৰ আগতে বনোৱা, এতিয়া সম্পূৰ্ণ ওপৰৰ ছাল উৰুলি গৈছে, হয়তো বৰষুণ দিলে মাজে মাজে পানী পৰে। শিক্ষকৰ সমস্যা আছে, বিদ্যালয় গৃহৰ সমস্যা আছে, এই সমস্যাখিনি আপোনালোকৰ জৰিয়তে আমি উৰ্ধতম কৰ্তৃপক্ষ তথা চৰকাৰক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে অভাৱখিনি আমাৰ অনতিপলমে সম্পূৰ্ণ কৰি দিয়ে। প্ৰস্তুতি আমাৰ সম্পূৰ্ণ হৈছে, আপোনালোকে দেখিছে আমাৰ প্ৰস্তুতিটো পূৰ্ণগতিত সম্পূৰ্ণ হ'ল। এই গুণোৎসৱৰ জৰিয়তে আমি ভাবোঁ ছাত্ৰ ছাত্ৰীসকল যথেষ্টখিনি উপকৃত হ'ব। যোৱা 2টা বছৰত COVID-19ৰ কাৰণে শিক্ষাৰ যিটো পৰিৱেশটো স্থবিৰ গৈছিল, কিন্তু সেই স্থবিৰতা এতিয়া ঘূৰি আহিছে। ঘূৰি অহাৰ পিছত আমি এতিয়া পুনৰুদ্যমে আগবাঢ়ি যাবৰ কাৰণে এই গুণোৎসৱে আমাক যথেষ্টখিনি সহায় কৰিব। যোৱা 2টা গুণোৎসৱত আমাৰ এই বিদ্যালয় সুনাম অৰ্জন কৰিছে, আমাৰ এ গ্ৰেড পাইছোঁ। এইবাৰ আমি আশা কৰোঁ আমাৰ বিদ্যালয়ে A+ গ্ৰেড পাব, গতিকে সেই আশা আমি অন্তৰত ৰাখি আমি যিমানখিনি প্ৰস্তুতি চলাব লাগে সেই প্ৰস্তুতিখিনি আমি সম্পূৰ্ণ কৰিছোঁ। আজি আমাৰ প্ৰথম দিন স্বমূল্যায়ন, গতিকে স্বমূল্যায়নৰ ইতিমধ্যে আমি কাম আৰম্ভ কৰিব লৈছোঁ। গতিকে আশা কৰোঁ আমাৰ বিদ্যালয়ে সুনাম অৰ্জন কৰিব।